হ্যালো এভরিওয়ান, কি খবর? ভাল নে? ভাল। আজি ভিডিওটো আৰম্ভ কৰিছোঁ ৰাতি ৰাতি এটা বাঘৰ পৰা ডাঙৰ বাঘৰ পৰা আৰম্ভ কৰিছোঁ। বাঘৰত আজি বিয়া। আপোনালোকে থাম্বনেইল চাই গমেই পালে আৰু, আজি বাঘত বুঢ়া বিয়া, বা আৰু ভিনদেউ বুঢ়া বিয়া। গতিকে সেয়া খাবলৈ আহিলোঁ বুঢ়া বিয়া। ইয়াতে এনেই নিয়মটো কৰিছে পূজাৰী আহিছে, পূজাৰীয়ে নিয়ম মানে তেওঁ নিয়ম কানুনখিনি কৰিছে। মানুহ তেনেকৈ নাই কথা, আমাৰ বাই ভনী কেইজনী আৰু ওচৰৰে খুৰী দুগৰাকীমান, তেওঁলোককে মাতিছে আৰু। গতিকে মানে গ্ৰেজত তেওঁলোকে নিয়মখিনি কৰিছে, গতিকে বলকচোন চাওঁ। ভূমি আকাশম কৈশৰম ব্ৰহ্ম শাসন নমস্তায় ইহ সংসিদ্ধি নমো তদ্বিষ্ণু পৰমাংবৰম সদাবৈষ্ণী চূড়য় দিবীয় শৈখুৰাত নমো তদ্বিষ্ণু দেশধ্যায়ন বাজাসন সম্ভৱৈষ কাইশবৰিষি ভূত্ৰৈষ যথা নাম দাস ভক্তি যজুবেদিনো কন্যাদান কৰিছে ককায়েকে, এজন ককায়েক বৰা কন্যাকা বিবাহিত বিধি নাম দাঁতো দায়শৱৰিষি পুত্ৰ সোঁহাতো আপুনি তুলি দিয়ক, হাতটো তুলি দিয়ক, এই বুঢ়াঙলে বুঢ়াঙলে এই পুত্ৰ বান্ধি দিয়ক, বুঢ়াঙলে বুঢ়া অ কইনা কান্দিবহে লাগে, কাহিছে দেখোন। এখুৰীয়েদি শাক পাচলি কাটছে দেই। আমাৰ আজি কি বুলি কম, বিয়া, বিয়া, বুঢ়া বিয়া, বুঢ়া বিয়া আজি দেই। কি ৰাজনা কিয় এফালে দীপাই বনাই আছে দাইল, দাইলত তেল মাৰিছে। এইফালে কইনাই, অ কইনাই চাউল ধুইছে, অ কইনা বুলি নকম, ৰেডিমেড কইনা, ল'ৰা থকা ল'ৰা ছোৱালী থকা কইনা। আমি এতিয়া নানিল মানে এতিয়া বাকী হ'ব দেখোন, অ বাই ওচৰলৈ যা যা মমিয়ে দিব, ৰাজেন্দ্ৰ গোটলো বাৰু।
Rajan dang na thula. আমি ভাত খালো তারপর ভাত খাওয়াতে আকো ভিডিও করব আকো পাই দেখিল সকলে ভাত খাই ফিনিশিং দিছে এটা খাই সবে উঠিলে আর এটা ঘরে যাব বলাছো তাহলে আজি ভিডিওটি ইমানতে সমাপ্ত করেছো আর পুনৰ লগ পাম অন্য ভিডিও হইতে তেতিয়া লাগে বাই।